সপোন অংকুৰণৰ 365টা দিন। এছান নিউজে ৰাইজৰ মাজত পাৰ কৰিলে এটি বছৰ। 2019 চনৰ আগষ্ট মাহৰ 15 তাৰিখে অংকুৰিত হোৱা এছান নিউজৰ প্ৰতিজন সাংবাদিকে ৰাজ্যৰ প্ৰতিটো স্তৰত পালন কৰিলে সাংবাদিকতাৰ ধৰ্ম, সাংবাদিকতাৰ কৰ্তব্য, যাৰ বাবে বছৰটোৰ শ্ৰেষ্ঠ সাংবাদিকতাৰ বঁটা লাভ কৰে বঙাইগাঁৱৰ সাংবাদিক বিক্ৰম ৰঞ্জন ৰয়ে। ইয়াৰ পিছতেই বছৰটোৰ ষ্টৰী অৱ দ্য ইয়াৰ বঁটা লাভ কৰে ছয়গাঁৱৰ সাংবাদিক বিশ্বজিৎ দাসে। বেষ্ট কভাৰেজ অৱ দ্য ইয়াৰ বঁটা লাভ কৰে মৰিগাঁৱৰ আমাৰ সাংবাদিক জিন্তু ডেকাই। লগতে এমপ্লয়ী অৱ দ্য ইয়াৰ সন্মান লাভ কৰে মুখ্য কাৰ্যালয়ৰ সংবাদকৰ্মী হিৰণ্য দাসে। আটাইলৈ ইছান নিউজৰ তৰফৰ পৰা জ্ঞাপন কৰিলোঁ অশেষ শুভকামনা। নিউজ ডেস্ক, ইছান নিউজ।